সকলকে গুড মর্নিং, সুপ্রভাত। আজি মই দুটা বিশেষ কাৰণত লাইভ আহিছোঁ। কাৰণ দুটা হৈছে, প্ৰথমটো হৈছে কালি মই এটা মই হেডলাইনৰ দৰে দুইটা কাৰণ আগতে কৈ লৈছোঁ। কালি মই এটা পোষ্ট দিছিলোঁ মোৰ ফেচবুক একাউণ্টত, আৰু দ্বিতীয়টো হৈছে মূলা গাভৰু নাটকখন। প্ৰথম কাৰণটো যিটো কালি মোৰ যিটো মই পোষ্ট দিছোঁ, সেই পোষ্টটোৰ বিষয়ে প্ৰথমতে মই নিউজ চেনেলসমূহক, অসমৰ নিউজ চেনেলসমূহক মই ক্ষমা বিচাৰিছোঁ যে মই বাইট দিয়া নাই। কাৰণ মই এডিটিং নকৰাকৈ মই কথাখিনি আচলতে ৰাইজৰ লগত মুখামুখি পতাটো ভাল হ'ব বুলি মই ভাবিলোঁ, আৰু সেইবাবে মই মোৰ একাউণ্টৰ পৰাই লাইভ কৰিছোঁ, যিহেতু মই একাউণ্টতে পোষ্টটো দিছিলোঁ। আচলতে পোষ্টটো দি পেলাই মই এই কথাটো মই অলপ এক সকিয়নি হিচাপে, এক ৱাৰ্নিং হিচাপে দিম বুলি ভাবিছিলোঁ। কিন্তু পিছত বহুতে মোৰ সেই পোষ্টটোত নামটো জানিব বিচাৰিছে, বা বহুতে হয়তো মোৰ কিছুমান বন্ধুক বা মোৰ এজন নিজৰ ভাই জড়িত হৈ আছে, গৌৰৱ উজ্জ্বল ভৰালি, তেওঁকো জনাইছে যে বা কওক নামটো ক'বলৈ, আমিও আছোঁ লগত। গতিকে সেইকাৰণে মই আজি লাইভ আহিছোঁ যে কথাখিনি মই আপোনালোকৰ লগত পাতোঁ। আৰু বহুত কথা আছে মোৰ জীৱনৰ, যিবিলাক কথা হয়তো মনে মনে থাকিলোঁ বহু বছৰে, কাৰণ আজি কালিও হয়তো মই পোষ্টটো দিব নালাগিছিলে। বহুতে ভাবে তেনেকৈ, বা মোৰ বন্ধু এজনে কৈছে কোনোবা এটা ফেচবুকত নে ইউটিউবত এই পোষ্টটো কোনোবাই দিওঁতে কোনোবাই কমেণ্ট কৰিছে যে মই ছেল্ফ পাব্লিচিটিৰ কাৰণে কৰিছোঁ। বৰষাৰণী বিষয়ে কেতিয়া আচলতে ব্যক্তিগত প্ৰচাৰৰ প্ৰয়োজন নাই। প্ৰায় ক্লাছ 6 মানৰ পৰা অভিনয় কৰা আৰম্ভ কৰিছিলোঁ মোৰ দেউতাৰ প্ৰযোজনাত, প্ৰথমখন ধাৰাবাহিক দাপোনত। তাৰপিছত স্বৰ্গম বুলি এখন মিউজিকেল চিৰিয়েলত, য'ত ভিডিঅ'জ কৰা হৈছিল, পোন প্ৰথমবাৰৰ বাবে মোৰ দেউতাই সেই কনচেপ্টটো আৰম্ভ কৰিছিল, তাতে এংকৰিং কৰিছিলোঁ। যিটো শ্ব'ৰ শেষত কওঁ যে আপোনালোকে যদি আমাৰ অনুষ্ঠানটোত মতামত জনাব বিচাৰিছে, চিঠিৰ জৰিয়তে আমাক জনাব, আমাৰ ঠিকনা অমুক অমুক, তেতিয়াৰ দিনৰ পৰাই কৰিছোঁ। আৰু পোষ্টকাৰ্ড যাহে, তেতিয়াই পোষ্টকাৰ্ড যাহে, ধুনীয়া ধুনীয়া কমেণ্টছ পাওঁ। গতিকে এতিয়া মোক এই 25 বছৰে অসমৰ ৰাইজে বহুত মৰম দিছে, বহুত আশীৰ্বাদ দিছে। আনকি মই আজি এই সুযোগকণ লওঁ লাইভ আহি পেলাই যে মই ৰত্নাকৰৰ বাবে যি অভূতপূৰ্ব সঁহাৰি আপোনালোকে দিছে, সেইখন এখন ছবি, সেইখনৰ প্ৰচাৰৰ বাবে, কাৰণ সেইটো এটা প্ৰডাক্ট, সেইখনৰ প্ৰচাৰৰ বাবে আমি ওলাই গৈছোঁ, প্ৰচাৰ কৰিছোঁ আপোনালোকৰ মাজলৈ, ছবিখন মুক্তি লাভ হোৱাৰ আগতে তাৰ বিষয়ে জনাইছোঁ, সেইটো প্ৰচাৰৰ প্ৰয়োজন। কিন্তু মোৰ ব্যক্তিগত প্ৰচাৰৰ মোক কোনো প্ৰয়োজন নাই, নিবিচাৰোঁ। এইখিনি কথা মই এইকাৰণে ক'ব লাগিব, কিয়নো আমি যদি নাৰী সবলীকৰণৰ কথা পাতিছোঁ, আমি নাৰী সম অধিকাৰৰ কথা পাতিছোঁ, নাৰী সুৰক্ষাৰ কথা পাতিছোঁ, বেটি বচাও বেটি পঢ়াওৰ কথা পাতিছোঁ, আৰু আমাৰ নাৰীয়ে যদি সেই কথাখিনি সন্মান নকৰে, তেনেহ'লে এই কথাবিলাকৰ অৰ্থ কি আছে? কাইলৈ দেখিব এনেকুৱাবোৰ মহিলা গৈ পেলাই বেটি বচাও বেটি পঢ়াওৰ অনুষ্ঠানত আগশাৰীত মুখ্য অতিথি হৈ পেলাই ধুনীয়া মেখেলা চাদৰ পিন্ধি বহি থাকিব। হ'বনে আমাৰ সঁচাকৈ, আমি পামনে সেই সম অধিকাৰ, পামনে সেইখিনি সুৰক্ষা? নেপাওঁ। গতিকে কালি মই দিয়া পোষ্টটোৰ দুটা কাৰণ আছে। প্ৰথমটো হৈছে যে সেই পোষ্টটো হৈছে এটা হুংকাৰ সেই বেমাৰী মানসিকতাৰ সকলৰ বাবে, যাৰ অসুস্থ মানসিকতা, যিয়ে নাৰীক ক্ষুদ্ৰ সামগ্ৰী বুলি ভাবে, তেওঁলোকৰ বাবে এক হুংকাৰ। আৰু দ্বিতীয়টো হৈছে যে মই এক জাননী, এক সতৰ্কবাণী দিব বিচাৰিছোঁ উঠি অহা প্ৰজন্মৰ যিসকলে অভিনেত্ৰী হ'ব বিচাৰে বা মডেলছ হ'ব বিচাৰে, মই তেওঁলোকক সাৱধান কৰিব বিচাৰিছোঁ যে এনেধৰণৰ দুষ্ট লোকৰ এই চলাহী কলা কথাত বা প্ৰলোভনৰ বলি যাতে নহয়। কিয়নো মই নিজেই দেখিছোঁ আজি 25টা বছৰত, মই নিজেই দেখিছোঁ যে কম্প্ৰমাইজ কৰিছে, হয়তো কোনোবাই কম্প্ৰমাইজ কৰি কাম নেপায় এটা সময়ত হতাশ হৈ নিজৰ প্ৰাণ ত্যাগ কৰিছে, কোনোবাই হয়তো কান্দি কাটি সপোনৰ ডেউকা ভঙা তেনেকৈ পংগু হৈ পেলাই ঘৰলৈ উভতি গৈছে আৰু চিৰদিনৰ বাবে ডিপ্ৰেশ্যনত ভুগ। মই মোৰ ফ্ৰেণ্ড লিষ্টৰ সকলোকে অনুৰোধ জনাইছোঁ, মই এতিয়া লাইভ আহি আছোঁ, কাইণ্ডলি মোক মেছেঞ্জাৰত কল নকৰিব, মই খুব গুৰুত্বপূৰ্ণ কথা পাতি আছোঁ এতিয়া। কালি মই ঘটনাটোলৈ যাওঁ। প্ৰথমে মোলৈ কল কৰিলে আগদিনাখন ৰাতিয়ে উক্ত মহিলাগৰাকীয়ে। তাৰপিছত ফোন কৰি পেলাই মই, মোৰ যেনিবা অলপ শাৰীৰিক অসুস্থতা আছিল, মই সোনকালে শুই গ'লোঁ, মই কলটো মিছ কৰিলোঁ। নেক্সট ডে মই কল কৰিলোঁ, কল কৰোঁতে মোক ক'লে যে মোৰ ফোনটো কিবা প্ৰব্লেম হৈ আছে, মই হোৱাটছএপত কল কৰোঁ তোমাক।
মই আগতে কৈ থওঁ যে মই অলপ টেকনিকেলি চেলেঞ্জ মানুহ, মই বহুত কথা বুজি নাপাওঁ, কল ৰেকৰ্ডিং কৰিবলৈও সেইখিনি সময়ত মগজুলে নাহে, আৰু হোৱাটছএপত হয়তো কল ৰেকৰ্ডিং কৰাৰ সেই সুবিধাকণ নাই। কিন্তু কালি ৰাতি মোৰ দাদাই অলপ অনলাইন চাৰ্চ কৰি পেলাই মোক কৈছে যে নাই, হোৱাটছএপতো সেইবিলাক সুবিধা আজিকালি আছে, বাৰু মই চাই ল'ম সেইটো পিছৰ কথা। তাৰপিছত মোক কল কৰি পেলাই কৈছে, বিভিন্ন কথা ক'বলৈ আৰম্ভ কৰিছে যে আজিকালি শ্ব' পতাটো ইমান অসুবিধা হৈ গৈছে বুইছা, স্পনচৰ কেনেকৈ পাব পাৰি সেইবিলাক মই মানে নোৱাৰোঁ আৰু বুইছা, ভৰসা নোৱাৰোঁ মই কেনেকৈ স্পনচৰ পাব পাৰি, বৰ মানে হতাশ হৈছোঁ মই আৰু। তোমাক মই এতিয়া যিটো কথা ক'বলৈ গৈ আছোঁ সেই কথাটো শুনি হয়তো তুমি মোক চৰিয়াইও দিব পাৰা, এক্সৰ মাৰিব পাৰা, তথাপিও কথাটো মই তোমাক ক'ব লাগিব। মই কি কথা? তেতিয়া তেওঁ ক'লে যে বোলে এনেকৈ নাম ল'লে উক্ত অনা অসমীয়া ব্যৱসায়িকজনে, তোমাক খুব ভাল পায়, পচন্দ কৰে, হি লাইকছ ইউ আ লট, গতিকে তোমাক এটা ফৰেন ট্ৰিপ দিব বিচাৰিছে। মই অকণমান ৰৈ পেলাই মইছোঁ কি কৈছা, ফৰেন ট্ৰিপ দিব বিচাৰিছে, মইছোঁ কিয়? তাৰপিছত মোৰ পটককৈ মোৰ খং উঠিছে, আচলতে কিহৰ কাৰণে মোক ফৰেন ট্ৰিপ দিব? মই কি নিজে যাব নোৱাৰোঁ নে কি? কোনোবাই মোক ভাল পাই কিবা এটা উপহাৰ দিছে, মোৰ এনেকুৱা কণ কণ ভাইটি ভণ্টি আছে, অনুৰাগী আছে, যাক মই ভাইটি ভণ্টি পাতি লৈছোঁ, মোক উপহাৰ দিছে, মই কওঁ যে কেতিয়াও মোক তোমালোকৰ মা দেউতাৰ উপাৰ্জনেৰে উপহাৰ নিদিবা, তোমালোকে যিদিনাখন কৰ্ম কৰি পেলাই আৰ্জিবা সেইদিনাখন মোক উপহাৰ দিবা, এইটো কি কথা হ'ল? মোক ফৰেন ট্ৰিপ দিব কি বুজাব বিচাৰিছে হা? তাৰপিছততো মোৰ হাত ভৰি কঁপিবলৈ ধৰিলে যে আচলতে তেওঁ মোৰ উক্ত মহিলাগৰাকী মোৰ বহুত কথা মই শুনি আহিছিলোঁ তেওঁৰ বিষয়ে, বিভিন্ন কথা শুনি আহিছিলোঁ, এনেকৈ তেওঁ কেনেকৈ প্ৰলোভন দিয়ে, সৰু সৰু ছোৱালীবিলাকক কেনেকৈ প্ৰলোভন দিয়ে, আৰু বহুত তেওঁৰ ঘটনা মই শুনি আহিছিলোঁ, কিন্তু মই বিশ্বাস কৰা নাছিলোঁ, কিয়নো এগৰাকী সফল নাৰীৰ বিষয়ে বহুতে বহুত কথা উলিয়ায়, তাৰ ময়ো হৈছোঁ বলি তেনেকুৱা কথাৰ। কিন্তু এইবাৰ মোৰ লগত ঘটিছে সেই ঘটনাটো, মই নিজ চকুৰে মই নিজ কাণেৰে শুনা পালোঁ সেই কথাটো। শুনা পাই পেলাই মই তেওঁক কৈছোঁ যে মই আপুনি মোক সাহস কেনেকৈ কৰিলে এইষাৰ কথা ক'বলৈ, ক'ত সাহস পালে এইষাৰ কথা ক'বলৈ, আৰু কাক কৈছে আপুনি এইষাৰ কথা? সেইবুলি কৈ পেলাই মই কলটো ডিছকানেক্ট কৰিলোঁ, আৰু মই অকণমান সময় চিন্তা কৰি পেলাই মই এটা কথা চিন্তা কৰি পালোঁ যে নহয়, এই কথাটো মই অলপ ৰাজহুৱা কৰিব লাগিব, এই কথাটো মই ক'ব লাগিব, ছ'চিয়েল মিডিয়াৰ জৰিয়তে হওক, যিটো আজিকালি খুব শক্তিশালী মাধ্যম, মই এই কথাটো ক'ব লাগিব। তাৰপিছত মই এটা পোষ্ট দিলোঁ, পোষ্টটোত বহুত কমেণ্টছ আহিছে, আপুনি নাম কৈ দিয়ক, অমুকটো কৈ দিয়ক। নাম মই ক'ব বিচৰা নাই, দুটা কাৰণত মই নাম ক'ব বিচৰা নাই, মই ক'ম কাৰণ দুটা। তাৰ আগতে মই এই যে বেমাৰী মানসিকতা বুলি কৈছোঁ, যিবিলাকে নাৰীক ক্ষুদ্ৰ সামগ্ৰী বুলি ভাবে, তেওঁলোকক মই সাৱধান কৰি দিছোঁ যে এনেকুৱা কথাৰ যাতে কোনো ধৰণৰ সাহস নকৰে, আৰু মই আমাৰ ছোৱালীবিলাককো, আমাৰ নাৰীক, মহিলাসকলকো মই অনুৰোধ জনাইছোঁ যাতে এনেকুৱা কথাত এওঁলোকক উৎসাহিত নকৰে। মই সেই বেমাৰী মানসিকতাৰ লোকসকলক এটা কথা কওঁ যে আপোনালোকৰ এই মানসিকতাৰ কাৰণেই হয়তো কিছু সংখ্যক নাৰীয়ে আজি পেটৰ তাৰণাত সেই অবাঞ্ছিত কৰ্মক পেচা হিচাপে লৈছে। গতিকে ইমান মন যদি গৈছে, সেই পেচাগতভাৱে যিয়ে এই অবাঞ্ছিত কৰ্ম কৰি আছে, তেওঁলোকৰ ওচৰলৈ যাওক। সকলো মহিলাক সহজলভ্য বুলি নাভাবিব, মহিলাকে সহজলভ্য বুলি নাভাবিব। আৰু মই সেই মহিলাগৰাকীৰ নাম মই ক'ব বিচৰা নাই দুটা কাৰণত। সেই মহিলাগৰাকী মোৰ পেহীৰ লগত পঢ়িছিলে স্কুলত, আৰু সেই আবেগটো দেখুৱাই হয়তো মই মোক বহুতো কামত তেওঁ নিছিলে, মানে তেওঁ ফেশ্বনৰ লগত জড়িত, মই আপোনালোকক কৈছোঁৱেই, কেইবাবাৰো মই ৰেম্প ৱাক কৰিছোঁ শ্ব' ষ্টপাৰ হিচাপে। মোক পেচাগত যি পাৰিশ্ৰমিক, সেই পাৰিশ্ৰমিক দিছে, মোৰ কৰ্মক তেওঁ শ্ৰদ্ধা জনাইছে, মই তেওঁৰ কৰ্মক শ্ৰদ্ধা জনাইছোঁ, কষ্ট কৰা দেখিছিলোঁ, কিন্তু তেওঁৰ বিষয়ে শুনি থকা কথাবিলাক মই বিশ্বাস কৰা নাছিলোঁ। আজি মই তেওঁৰ নাম নোকোৱাৰ কাৰণ দুটা, যে একটো মোৰ পেহীৰ লগৰ, আৰু দ্বিতীয়টো হৈছে যিটো মই নোৱাৰিলোঁ, মই খুব আৱেগিক এই বিষয়টোত, যে মই মাতৃ হ'ব নোৱাৰিলোঁ, তেওঁ এগৰাকী মাতৃ এটা সন্তানৰ, সেই সন্তানটোৱে হয়তো এইবোৰ কথা নাজানে, আৰু সেই সন্তানটোৰ কোনো দুখ নাই এইবিলাক কথাত। সেই সন্তানটোক মই মাক যেনেকুৱাই নহওক, আল্টিমেটলি মাক হয়, আৰু মাকৰ সমান কোনো হ'ব নোৱাৰে, গতিকে মই সেই সন্তানটোক কষ্ট দিব নোৱাৰোঁ, নিবিচাৰোঁ কাৰণে মই নামটো নকওঁ, আৰু তেখেতক অনুৰোধ জনাইছোঁ কৰজোৰে যে ছোৱালীবিলাকৰ জীৱন ধ্বংস নকৰিব আপুনি। আৰু মই ছোৱালীখিনিক এতিয়া মই মোৰ জীৱনৰ কথা কিছুমান কওঁ। বম্বে গৈছিলোঁ, খুব ইচ্ছা আছিল মোৰ সকলোৰে দৰে বম্বেত কাম কৰিবলৈ, বলিউডত আজিৰ পৰা প্ৰায় 10 বছৰ
আগতে এবাৰ 2021 চনতো গৈছিলোঁ, আৰু তাৰপিছত মোৰ স্বামীয়ে যেতিয়া কাম কৰি আছিলে বম্বেত তেতিয়াও গৈছিলোঁ 10 বছৰ আগতে। 2001 চনত যেতিয়া গৈছিলোঁ, 2001 চনত যেতিয়া গৈছিলোঁ এনেকুৱা কাষ্টিং ডাইৰেক্টৰ লগ পাইছিলোঁ মই, যিবিলাক কাষ্টিং ডাইৰেক্টৰে মাতি লৈ গৈ পেলাই, বাহিৰত বহি থাকোঁ যিটো বাহিৰৰ অফিচ, মাতি নিয়ে ভিতৰলৈ, কয় আহি মেডাম আকৌ আণ্ডাৰ বোলাই আহে, ভিতৰলৈ গৈ পেলাই দেখোঁ এখন বিছনা আছে, এটা কম্পিউটাৰৰ সন্মুখত মানুহজন বহি আছে, বহি পেলাই কয় মেডাম আপকা প্ৰফাইল বহুত আচ্ছা লাগে, ফটোজ ভি আচ্ছে লাগে, কি দিব আপুনি মোক, আপোনাকতো আমি নাম দিম, চহৰত দিম, পইচা দিম, আপুনি কি দিব। মইতো কঁপি আছোঁ, বিছনাখন দেখিয়ে কঁপনি আৰম্ভ হৈছে, মই ভাবিছোঁ মে আপকো হাৰ্ডৱৰ্ক দুংগি, টেলেণ্ট দুংগি। তেতিয়া কয় নো বেবি আই এম টকিং এবাউট কম্প্ৰমাইজ স্লিপিং, নিজ কাণত, মই নিজ কাণেৰে শুনিছোঁ মোৰ সন্মুখত কৈছে, কঁপি কঁপি ওলাই আহোঁ। কিন্তু এটা কথা মই তেওঁ সন্মান জনাইছোঁ যে তাতে কোনো জোৰ জবৰদস্তি নকৰে, কোনোবাই কম্প্ৰমাইজ কৰিব বিচাৰিছে দে আৰ হেৰি, কিন্তু তাতেও এটা ৰিস্ক আছে, দেখি আহিছোঁ যে বহুতে কম্প্ৰমাইজ কৰি আছে, কম্প্ৰমাইজ কৰি আছে কিন্তু কাম পোৱা নাই, কি হ'ব, কি গেৰেণ্টি আছে। মই নকৰিলোঁ, মোৰ ঘৰৰ যি শিষ্টাচাৰ, যি নৈতিকতা, ইমান বেছি নৈতিকতা ঠুচি ঠুচি ভৰাই দিছে যে তেনেধৰণৰ অনৈতিক কাম মই কৰিব নোৱাৰিলোঁ কাৰণে মই গুচি আহিলোঁ, দুখেৰে গুচি আহিলোঁ। আহি পেলাই মই, মোৰ মনত আছে মই ৰবি শৰ্মাৰ লগত এই কথাটো ডিছকাছ কৰি আছিলোঁ কোনোবা এখন ছবি কৰি থাকোঁতে, ৰবিয়ে বৰ সুন্দৰ কথা এটা কৈছিলে মোক, মই ৰবিক সুধিছিলোঁ ৰবি তোমাৰতো ইমান টেলেণ্ট আছে, ইমান তুমি ধুনীয়া দেখিবলৈ, কিয় তুমি বাহিৰত ট্ৰাই নকৰা। তেতিয়া ৰবিয়ে কৈছিলে বৰষা, বাহিৰৰ এখন জংঘলত, এখন বিশাল জংঘলত মেকুৰী বা শিয়াল হৈ থকাতকৈ মই মোৰ জংঘলৰ বাঘ হৈ থাকিব বিচাৰিম, সেই কথাটোৱে মোক ক্ৰিয়া কৰিছে। তেতিয়াৰ পৰাই মই ভাবিলোঁ যে মই নিজৰ ভূমিত অসমত ভাল কাম কৰোঁ, ভাল কাম কৰিলে নিশ্চয় কোনোবা এদিন চকুত পৰিব। আৰু মই এটা কথা ক'ব বিচাৰোঁ যে সফলতা কেতিয়াও সহজে কোনেও পাব নোৱাৰে, সফল হ'বলৈ বা সফলতা আৰ্জিবলৈ মানুহে কষ্ট কৰিবই লাগিব, ইয়াৰ কোনো শ্বৰ্টকাট নাই, ছাকচেছৰ কোনো শ্বৰ্টকাট নাই, ইউ হেভ টু ৱৰ্ক হাৰ্ড, ইউ হেভ টু বি ডেডিকেটেড। তাৰপিছত গুচি আহিলোঁ, তাৰপিছত মই যেতিয়া স্বামীৰ লগত আছিলোঁ এখন চিৰিয়েল কৰি আছিলোঁ, আপোনালোক সকলোৱে দেখিছিলোঁ, এখন চিৰিয়েল অৱশেষত পালোঁ পিছত, আৰু যেতিয়া বহুত বছৰৰ পিছত, 7-8 বছৰৰ পিছত গৈছিলোঁ, চিৰিয়েল এখন পালোঁ। চিৰিয়েলখন কৰি থাকোঁতে যিজন ডাইৰেক্টৰ, এদিন তেওঁ মোৰ পিঠিত হাত ফুৰাই কথা ক'লে, কোনোবাই পিঠিত এনেকৈ পটককৈ হাতটো মাৰি কথা ক'ব পাৰে, সিমানখিনি লিবাৰেল, সিমানখিনি অ'পেন মাইণ্ডেড মই হয়, কিন্তু হাত ফুৰোৱাৰো আমাৰ নাৰীসকলৰ এনেকুৱা এটা ছিক্স চেন্স আছে, এনেকুৱা এটা ইনষ্টিংক্ট আছে যে আমি গম পাই যাওঁ যে সেই হাত ফুৰোৱাৰ অৰ্থটো কি। সেইদিনাখনে সেই কামটো বাদ দিছিলোঁ আৰু অসমলৈ ঘূৰি গুচি আহিছিলোঁ আৰু কাণত ধৰিছিলোঁ, যদি ইয়াত মোৰ কাম দেখি কোনোবাই মাতি নিয়ে মই কৰিম, কিন্তু ভৱিষ্যতে মই আৰু তাতে গৈ কাৰো দুৱাৰত টুকুৰিয়াই পেলাই মই কাম বিচাৰিবলৈ নাযাওঁ। গতিকে নাৰীৰ কাৰণে যদি আমি এক সুৰক্ষিত সমাজ বিচাৰিছোঁ, আমি নিজেই অলপ সবল হ'ব লাগিব, শক্তিশালী হ'ব লাগিব। আমাৰ ঘৰত দুৰ্গা পূজা পাতে, নাজানো দুৰ্গা পূজা অৰ্থ কি বা দুৰ্গা পূজাই কি কৰিব, মোৰ মনৰ আশা মই বম্বেত এখন হিন্দী চিনেমা কৰিব বিচাৰিছোঁ, তৎক্ষণাত সেই পূৰণ নহয়। কিন্তু এটা কথা শিকিছোঁ, সেই সৰুৰ পৰা এতিয়ালৈকে প্ৰতিমাক দেখি দেখি, দুৰ্গাৰ প্ৰতিমাক যে মহিষাসুৰক বধ কৰি থাকে, এটা কথাই শিকিছোঁ যে অন্যায়ৰ প্ৰতিবাদ কৰিব লাগে, অন্যায়ৰ প্ৰতিবাদ কৰিব লাগে আৰু শেষত সদায় ভালৰ জয় হয়, কেতিয়াও কেতিয়াও ভুলৰ জয় হ'ব নোৱাৰে, কেতিয়াও বেয়াৰ জয় হ'ব নোৱাৰে। গতিকে কালি মই পোষ্টটো দিলোঁ, বহুতেই মোক কৈ আছে নাম কওক, নামটো মই এই দুটা কাৰণ মই ক'লোৱেই যে তেওঁ এগৰাকী মাতৃ, মই মাতৃ, সেই মাতৃগৰাকীক সন্মান জনাওঁ, মই নামটো নকওঁ। কিন্তু আপোনাৰ বিষয়ে মই বহুত কথা জানিছোঁ, বহুত ছোৱালীয়েও মোক মেছেজ দিছে, কান্দি কান্দি কাম নকৰি উভতি গৈছে ঘৰলৈ আপোনাৰ তেনেকুৱা প্ৰস্তাৱৰ বাবে, প্ৰলোভনৰ বাবে। নকৰিব, আপুনি মহিলা ন এগৰাকী, নকৰিব, নেপায়। মই দ্বিতীয় বিষয়টোলৈ আহিছোঁ আৰু দ্বিতীয় বিষয়টো হৈছে মূলা গাভৰু নাটকখন, আবাহন থিয়েটাৰৰ প্ৰস্তুতি পৰাশৰৰ নেতৃত্বত তেওঁলোকে এইবাৰ মঞ্চস্থ কৰিলে অভিজিৎ ভট্টাচাৰ্যৰ দ্বাৰা ৰচিত
আমার ইতিহাসের পৃষ্ঠা লুটিয়াই জীবন্ত করে তুলিলে মঞ্চত মূলা গাভরু বীরাঙ্গনা মূলা গাভরু। নাটক চাই পেলে কালি কেবাটাও দৃশ্যত মোর গার নুম ঠিয় হয়েছে, মোর বুকু কপি উঠিছে, সংলাপত বুকু কপি উঠিছে। মূলা গাভরুর চরিত্রটোর লগত একাত্ম হব পাৰিছো। সেই যে স্বদেশ প্রেম জাতীয়তা বোধ সেই বস্তুবোৰৰ এক বুঝাব নোৱাৰা এক অনুভৱে মোক আৱৰি ধৰিছিলে, হেঁচা মাৰি ধৰিছিলে। আৰু মই গৌৰৱ অনুভৱ কৰিছিলোঁ কালি পুনৰবাৰ যে ভ্ৰাম্যমান থিয়েটাৰৰ দৰে এক কলাৰ মাধ্যম আমাৰ অসমত আছে যিটো বিশ্বতে বিৰল ক'তো নাই। আৰু তাৰ সেই সেই মাধ্যমৰ আচলতে শুদ্ধ প্ৰকৃত ব্যৱহাৰ হৈছে মূলা গাভৰু নাটকখন মঞ্চস্থ কৰি সেই মাধ্যমৰ আচলতে উচিত ব্যৱহাৰ কৰা হৈছে বুলি মই ভাবোঁ। সময়ে সময়ে দেখা গৈছে বিভিন্ন বিষয়ক লৈ পেলাই ভ্ৰাম্যমান থিয়েটাৰক কলংকিত কৰিবলৈ চেষ্টা কৰা হৈছে, ম্লান পৰিছে কিছু কিছু সময়ত তাৰ গৌৰৱ উজ্জ্বল ইতিহাস। কিন্তু কালি মই যিটো দেখিলোঁ, কোনে কৈছে যে ভাল নাটক নাই হোৱা, ভাল নাটক কৰিব নোৱাৰি? ই এক ইমান শক্তিশালী মাধ্যম যে হয়তো আজি ইতিহাসৰ পৃষ্ঠা লুটিয়াই আমাৰ হয়তো সময় নাই সেই বীৰ শ্বহীদসকল বা বীৰাংগনাসকলৰ কথা পঢ়িবলৈ, কেনেকৈ স্বদেশ প্ৰেমৰ বাবে নিজৰ প্ৰাণৰ আহুতি দিছিলে। কিন্তু নাটক এখনে ইমান সুন্দৰকৈ কালি যি থাৰ্চ চাইছোঁ, থাৰ্চ হাউচফুল, আৰু থাৰ্চত যি দৰ্শকসকলৰ যি অভূতপূৰ্ব সঁহাৰি, সময়ে সময়ে যি হুলস্থুল চিঞৰ বাখৰ, সেই সেইখিনি দেখা পাই পেলাই মোৰ মানে অনুভৱ হৈছে যে এই সময়ত য'ত জাতীয়তা বোধৰ আমাৰ অসমীয়া প্ৰতিজন অসমীয়াৰ মাজত সেই সেই তেজ উতলি অহা, সেই জাগৰণৰ প্ৰয়োজন আমাৰ মাজত জাতীয়তাবোধৰ, সেইখিনি ইমান সুন্দৰকৈ সেই অৰ্থৰ নিয়াৰিকৈ সেই অৰ্থৰ অৰ্থই মানে প্ৰকৃত ৰূপ পাইছে, সেই বস্তুটো চাই মই সঁচাকৈ গৌৰৱান্বিত হৈছোঁ। প্ৰস্তুতি পৰাশৰে ইমান কষ্ট কৰিছে, ইমান ষ্টেমিনা, প্ৰতিটো সংলাপত হাত চাপৰি পৰিছে, ইমান ষ্টেমিনা, মাই গড! প্ৰস্তুতি পৰাশৰ বাহিৰে হয়তো এইটো সম্ভৱ নহ'লহেঁতেন মঞ্চত এইখন নাটক মঞ্চস্থ কৰাৰ। আৰু কালি যেতিয়া মই পিছত লাইভ, তেওঁলোকে লাইভত মোক এটা বাইট লৈছিলে, তেতিয়া তেওঁ এটা কথা কৈছিলে যে সেইদিনাখন যেতিয়া তেওঁ শোভাযাত্ৰা উলিয়াইছিলে মূলা গাভৰু, তেতিয়া হয় ময়ো দেখিছোঁ ছ'চিয়েল মিডিয়াত বৰ বেয়া বেয়া কমেণ্টছ দিছে, বহুতে লাজ দিছে, হাঁহিছে, ঠাট্টাৰ পাত্ৰ কৰি তুলিছে। কিন্তু তেওঁ যিষাৰ কথা কালি লাইভত কৈছিলে মই মোৰ অন্তৰ চুই গ'ল জানে। তেওঁ কৈছে যে বোলে তেওঁলোকৰ বেনাৰ নাটক হৈছে মেম চাহাব, কিন্তু মেম চাহাবৰ কাৰণে কিন্তু তেওঁ শোভাযাত্ৰা বা ৰেলী বা তেনেকুৱা ধৰণৰ প্ৰচাৰৰ চিন্তা কৰা নাছিল। তেওঁ সেই শোভাযাত্ৰাৰ চিন্তা কৰিছিল কেৱল মূলা গাভৰু নাটকখনৰ বাবে, কাৰণ এতিয়াৰ সময়ত মূলা গাভৰু নাটকখন ইতিহাসৰ সেই গুৰুত্বপূৰ্ণ সেই বীৰাংগনা চৰিত্ৰটোৰ বিষয়ে আমাৰ অসমীয়া ৰাইজে, যুৱ প্ৰজন্মই আকৌ আওৰাৰ বৰ প্ৰয়োজনীয়তা বোধ কৰিছে। সেইকাৰণে তেওঁ তেনেধৰণে প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিছিল, কাৰণ আজিকালি প্ৰচাৰৰ অবিহনে নাটক বা ছবিত দৰ্শক আনিবলৈ অকণমান অসুবিধা হৈ পৰিছে। গতিকে মই এইখিনিতে প্ৰতিজন প্ৰকৃত অসমীয়াক অনুৰোধ জনাইছোঁ, অইন নহ'লেও আপোনালোকে মূলা গাভৰু নাটকখন চাওক, আপোনালোকৰ কণ কণ শিশুসকলক লৈ গৈ চাওক, বিশেষকৈ ছোৱালীসকলক, আপোনালোকৰ কন্যা সন্তানক লৈ গৈ পেলাই এই নাটকখন দেখুৱাওক, প্ৰতিবাদ কৰিবলৈ শিকাওক অন্যায়ৰ। বিশেষ নকওঁ, বেছি দীঘলীয়া নকৰোঁ। আপোনালোকৰ আজি দেওবাৰটো সুন্দৰ হওক। পুনৰবাৰ মই সকলোকে অনুৰোধ জনাইছোঁ, বিশেষকৈ উঠি অহা প্ৰজন্মৰ যিসকলে সপোন দেখিছে অভিনেত্ৰী হোৱা, মডেল হোৱা, সপোন সঁচা হয় নিষ্ঠাৰে সততাৰে কষ্ট কৰি সেই সপোন সঁচা কৰিবলৈ আগবাঢ়া, কোনেও বাধা দি ৰখাব নোৱাৰে। যদি প্ৰতিভা আছে সেই প্ৰতিভাৰ বহিঃপ্ৰকাশ হ'বই, কাৰণ সেই প্ৰতিভা ভগৱানে এনেই দিয়া নাই। আৰু এনেধৰণৰ দুষ্ট লোকৰ প্ৰলোভন বা দুষ্ট লোকৰ এই দুষ্ট বুদ্ধিৰ তোমালোক বলি নহ'বা। আছে ভাল মানুহ,
বোম্বেটো হয়তো মই যিখিনি কথা ক'লোঁ, বোম্বেটো হয়তো ভাল মানুহ আছে, কিন্তু মই লগ নেপালোঁ সেই ভাল মানুহখিনি। হয়তো কেতিয়াবা মোৰ সপোন পূৰণ হ'ব, ভাল মানুহ লগ পাম, কিন্তু ভাল কাম কৰি যাব লাগে, সেয়াই মই অনুৰোধ জনালোঁ। পুনৰবাৰ মই আপোনালোক সকলোৰে আশীষ বিচাৰিছোঁ, মৰম বিচাৰিছোঁ। নাজানো স্পষ্টবাদী বোলে মায়ে কয় কেতিয়াবা, কথা কমকৈ কবিচোন অলপ, কিন্তু কিয় কথা কমকৈ কওঁ? যিটো মোৰ যিখিনি মোৰ অনুভৱ, সেই অনুভৱখিনিতো মই ক'ব লাগিব নহয়। আৰু পুনৰবাৰ ৰত্নাকৰক এই অভূতপূৰ্ব মৰম দিয়াৰ বাবে, মোৰ কামখিনিক বিশেষকৈ ইমানভাৱে ইমানকৈ পচন্দ কৰাৰ বাবে, মোক আশীৰ্বাদ দিয়াৰ বাবে ধন্যবাদ। অভিনয় কৰি ভাল পাওঁ, তাৰ বাহিৰে একো নিশিকালোঁ, জীৱনৰ শেষ মুহূৰ্তটোলৈকে অভিনয় কৰি যাব বিচাৰোঁ। আৰু ফেশ্বন ইণ্ডাষ্ট্ৰীৰ বহুতো প্ৰতিভাৱান ডিজাইনাৰ আছে, বৰ সুন্দৰ সুন্দৰ কাম কৰি আছে বাহিৰত ইয়াতেও। গতিকে মই উক্ত মহিলাগৰাকীক কওঁ, তেওঁলোকৰ মূৰত টেক্কা মাৰি আপুনি এই এই যে কিছুমান অপকৰ্ম কৰি ফুৰিছে সেইবিলাক নকৰিব, বদনাম নকৰিব ফেশ্বন ইণ্ডাষ্ট্ৰীটো। কাৰণ উত্তৰ পূৰ্বাঞ্চল তথা মানে অসমো পৰে, এই উত্তৰ পূৰ্বাঞ্চলৰ ফেশ্বন ইণ্ডাষ্ট্ৰীটোক কিন্তু ভাৰতবৰ্ষকে বিশ্বতে স্বীকৃতি দিয়ে, খুব আগ্ৰণুৱা ফেশ্বনৰ ক্ষেত্ৰত আমাৰ যি চইচ, আমাৰ টেষ্ট, বদনামী নকৰিব। সেয়াই মোৰ অনুৰোধ, আপোনাৰ ভতিজাৰ দৰে হওঁ মই অনুৰোধ জনালোঁ।